হেল্ল' ফ্ৰেণ্ডছ, আজিৰ দিনত আধাৰ কাৰ্ড সকলোৰে জীৱনত বহুত প্ৰয়োজন হৈ পৰিছে। হয়তো আধাৰ কাৰ্ড সকলোৱে বনাইছিল। মই আজি এই আপোনালোকৰ লগত আলোচনা কৰিব গৈ আছোঁ আধাৰ কাৰ্ডৰ লগত সম্পৰ্ক থকা এটা বিষয়ৰ ওপৰত, আৰু সেইটো হৈছে আপুনি আপোনাৰ মোবাইলৰ জৰিয়তে কেনেদৰে এখন আধাৰ কাৰ্ড ভেৰিফাই কৰিব পাৰিব তাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে গীতাৰ্থ বৰদলৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আছামিছ ইনফৰ্মেশ্যন। আহক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰিবলৈ আপোনালোকক মই লৈ যাব লাগিব মোৰ মোবাইলৰ স্ক্ৰীণলৈ। আহকচোন মোবাইলৰ স্ক্ৰীণলৈ যাওঁ। প্ৰথমে আপুনি আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আৰু তাত থকা চাৰ্চ বাৰত গৈ টাইপ কৰক UID বুলি। টাইপ কৰাৰ পিছত চাৰ্চ কৰক, আৰু চাৰ্চ কৰাৰ পিছত ওপৰত দেখা পাব আপুনি UIDI বুলি তাৰ ওপৰত লিখা আছে। UID য'ত লিখা আছে তাত এবাৰ ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত আপোনাৰ ফ্ৰণ্টত অ'পেন হ'ব UIDৰ অফিচিয়েল ৱেবছাইট। তাৰপিছত স্ক্ৰল ডাউন কৰি তললৈ আহিব। তলত অহাৰ পাছত আপুনি দেখিবলৈ পাব ভেৰিফাই এণ্ড আধাৰ নাম্বাৰ বুলি এটা অপশ্যন আছে। সেই অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনাৰ ফ্ৰণ্টত এটা নতুন পেজ অ'পেন হ'ব আৰু চাওক ইয়াত লিখা থাকিব আধাৰ নাম্বাৰ আৰু এণ্টাৰ ছিকিউৰিটি ক'ড বুলি। আপুনি আধাৰ নাম্বাৰ ঠাইত আপোনাৰ আধাৰ নাম্বাৰ ভৰাই দিব। মই এক্সাম্পলৰ বাবে মোৰ নম্বৰটো কৰি দেখাই দি আছোঁ। নাম্বাৰটো ভৰোৱাৰ পাছত চাওক ছিকিউৰিটি ক'ড অপশ্যনটোত ক'ডটো ভৰাব, ভৰাই ভেৰিফাইৰ ওপৰত ক্লিক কৰি দিব। এতিয়া চাওক মোৰ আধাৰ নম্বৰটো ভেৰিফাই হৈ গৈছে আৰু ইয়াত লিখা আছে যে ভেৰিফাই আনাডাৰ আধাৰ নাম্বাৰ। যদি আপুনি বিচাৰে যে আপুনি বেলেগ এখন আধাৰ কাৰ্ড ভেৰিফাই কৰিব বিচাৰে তেনেহ'লে আপুনি ভেৰিফাই আনাডাৰ আধাৰ নাম্বাৰ ক্লিক কৰি আপুনি ভেৰিফাই কৰিব পাৰিব। তো বন্ধুসকল, মই ভাবোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে। যদি ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।